তৃতীয় আক্ৰমণ এই তৃতীয় আক্ৰমণৰ যিবিলাক নেকি আভ্যন্তৰীণ যিবিলাক উপদ্ৰৱ হৈছিল মানৰ জৰিয়তে আৰু দুই এক স্থানীয় মানুহ সহায় কৰিছিল সেই স্থানীয় মানুহবিলাকক ঘণ্টা কোবোৱা বুলি কৈছিল যিসকলে এই বৰ বৰ মানৰ আক্ৰমণক সহায় কৰা আমাৰ থলুৱা যিসকল মানুহ সেইসকল মানুহক ঘণ্টা কোবোৱা বুলি কৈছিল সেই মানুহসকলে কি কৰিছিল যে মানে কোনে কি বুদ্ধি দিলে ক'ব নোৱাৰোঁ উচ্চ বৰ্ণ বিশেষকৈ ব্ৰাহ্মণ বা উচ্চ বৰ্ণৰ মহিলাসকলক বিধৱা মহিলাসকলক মানে মান দেশলৈ লৈ যোৱাৰ বাবে যি ধৰণে এটা ষড়যন্ত্ৰ ৰচনা কৰিলে সেই ষড়যন্ত্ৰত আমাৰ মানে দৰঙী ৰাজবংশাৱলীত এটা অতি সুন্দৰ কথা আছে জগন্নাথ ভট্টাচাৰ্যই যিখন মানে লিখিছে সেই বৰ্ণাটো তেখেতে অতি সুন্দৰকৈ দিছে যে আমাৰ সেই আমাৰ সৰাবাৰী বা আমাৰ উত্তৰৰ বহুকেইখন গাঁৱৰ পৰা উচ্চ বৰ্ণৰ বহু সদ্য বিবাহিত বিধৱাক মানে সদ্য বিধৱা হোৱা বিবাহিত মহিলা যিসকল সদ্য বিধৱা হৈছিলে সেই সদ্য বিধৱাসকলক টানি আজৰি আনি প্ৰায় আঢ়ৈশ মহিলাক ঠিক আমাৰ এই এই পথছোৱাৰ সন্মুখেৰে ব্ৰহ্মপুত্ৰৰ নৈখন ওচৰ ওচৰতে আছিল তেতিয়া তাত নাও উঠাই দিবৰ কাৰণে লৈ আছিল মাজে মাজে বহুতে বাধা দিলে ঠিকেই আনকি দিহি পাৰতো তেনেকুৱা এটা বাধা হৈছিলে যদিও সেইবিলাক বাধা অতিক্ৰম কৰি নিষ্ঠুৰ মানে ইয়াত যেতিয়া আহিলে তেতিয়া আমাৰ এই কলাপানী কলামণি হাজৰিকা কলাপানী হাজৰিকা আমাৰ ক'লামণি বুলি কয় কিন্তু কলাপানী হাজৰিকাই ৰ'ব নোৱাৰিলে তেওঁ যিহেতু এজন আহোমৰ এশ মানে আপোনালোকে জানে যে হাজাৰী মানে এক হাজাৰ প্ৰায়্যৰ ওপৰত হাজৰিকা উপাধিৰ বিষয়া আছিলে তেওঁ কি কৰিলে যে তেওঁ ৰ'ব নোৱাৰি পেলাই তেওঁলোকক বাধা দিলে বাধা দি পেলাই প্ৰায় অতি কমেও দুশ মহিলা এই যিটো নেকি আজি ভৱন এই ভৱনত তেখেতে সোমাই থৈ তেখেতৰ সন্মুখৰ পৰা নেতৃত্ব দিছিল যে ইয়াত কোনো সোমাব নোৱাৰে এই মহিলাসকলক মই কেতিয়াও মানে লৈ যাবলৈ নিদিওঁ এই ধৰণৰ তেখেতে সেই সময়তে নাৰী মুক্তিৰ নাৰী ৰক্ষাৰ বাবে যিটো কাম কৰিছিল এই কামটো সঁচাকৈয়ে অসমৰ ইতিহাসত এটা গুৰুত্বপূৰ্ণ কিন্তু এই ইতিহাসত এই বিৱৰণটো তেনেকৈ নাই মই আকৌ কৈছোঁ যে জগন্নাথ ভট্টাচাৰ্যৰ হাতে লিখা পুথিখনতহে তাৰমানে বুৰঞ্জীখনতে এই কথাখিনি আছে মই এই কথাটো কৈ পেলাই মই গৌৰৱান্বিত যে তাৰে কিছু কিছু মহিলাক তেওঁলোকে ধৰি বান্ধি টানি আজি লৈ গ'ল ঠিকেই সেই মহিলাসকলে অধিকাংশই থা মানে ব্ৰহ্মপুত্ৰৰ পানীত জাপ দি পেলাই নিজৰ সন্তানসকলক তাত মানে উচৰ্গা কৰি পেলাই তেখেতসকলে মৃত্যুবৰণ কৰিছিল তাৰো মাজতেও তেওঁলোকে কেইগৰাকীমান লৈ গ'ল এয়া হৈছে এক অতি অমানুষিক মানে এটা ঘটনা আমাৰ অসম বুৰঞ্জীৰ পাতত আৰু এই ঘটনাটোকে আজি মই যেতিয়া কোনো কানকে শুনি আছিলোঁ যে এইটো এটা ৰাজ হাউলী এইটোতেই মানে ঘটনা এটা ঘটিছিল আৰু মই চোৱা আহি নাছিলোঁ তেতিয়াই কিন্তু যেতিয়া মই বিধায়ক হৈয়ে মই দেখিলোঁ যে এনেকুৱা এটা ঘটনা তেতিয়া মই লগে লগে ইয়ালৈ আহিছোঁ আহি যেতিয়া দেখিছোঁ যে সেই ঘৰটোৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ আৰু তেতিয়া মই এটা এটা সিদ্ধান্ত কৰিছিলোঁ যে জৰাজীৰ্ণ ঘৰটোক মই আকৌ সেই একে ৰূপতে আনিবৰ কাৰণে মই এটা প্ৰচেষ্টা গ্ৰহণ কৰিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীক মই আবেদন জনালোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মই বিচৰা ধৰণেই অন্ততঃ কিছু ধন দিলে আৰু সেই ধনেৰে আজি এই আমি মানে যিটো ঐতিহ্যমণ্ডিত যিটো ঘৰ সেই ঘৰটো আগৰ ৰূপত মই থিয় কৰালোঁ ঠিকেই কিন্তু আৰু বহু কাম বাকী আছে এইটো এটা অতি পুৰণি ৰাজ পৰিয়াল মানে ৰাজ পৰিয়াল নহয় মৌজাদাৰ ৰাজ পৰিয়ালৰ মানে বিষয়াৰে মানে অতি মানে পিছৰ মানে তেওঁলোকে কি কৰিছে যে মৈজাদাৰ হিচাপে বহুত কেইখন মৈজা তেওঁলোকে পাইছিল আৰু এই পৰিয়ালৰে আকৌ যিজন মানে কি যে কলাপানী হাজৰিকাৰ যিগৰাকী পৰৱৰ্তী এগৰাকী ব্যক্তি ফটিক হাজৰিকা সেই ফটিক হাজৰিকাই দলঙৰ কৃষকসকলক লৈ একেবাৰে ৰংপুৰৰ মানে আহোমৰ ৰাজধানী গৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু প্ৰতিবাদ যেতিয়া সাব্যস্ত কৰিছিল তেতিয়া মানে ৰজাই স্বৰ্গদেৱে তেওঁক যথাযুক্ত সন্মান দি পেলাই তেওঁলোকৰ দাবী মানে মঞ্জুৰ কৰিছিল গতিকে এই ধৰণৰ এটা ইতিহাস প্ৰসিদ্ধ নাই এইটোতো এটা আৰম্ভণি মই কৰিছোঁ মই আকৌ কৈছোঁ যে আমাৰ ঘৰৰ পৰিয়ালে সহায় কৰিব লাগিব ইয়াৰ মাটিবিলাক ম্যাদী মাটিৰ কথা আছে বহু কথা আছে যদি পৰিয়ালে যদি কয় যে ম্যাদী মাটি হ'লেও আমি তেওঁলোকে থাকিব কোনো ধৰণৰ ঘৰুৱা কোনো অসুবিধা নহয় কিন্তু তেওঁলোকে অনুমতি দিব লাগিব অকণমান যদি ভাবে যে কোনোবা ঘৰটো অকণমান যদি ইফাল সিফালো কৰি দিব খোজে নতুনকৈ ঘৰ নিৰ্মাণ যদি কৰি দিব খোজে তেতিয়া তেওঁলোকে মাটি যদি হয় তেতিয়াহ'লে এটা নতুন ৰূপত তেওঁলোকে সজাই দিব নতুন ৰূপত সজাই দিব লাগিব কিন্তু এটা যাদুঘৰ বা আমাৰ এটা সভাগৃহ এই ধৰণৰ কিছু কিছু ৰাজহুৱা ব্যৱহাৰযোগ্যও কাম থাকিলে তেতিয়া অন্ততঃ মই ভাবোঁ যে ঘৰে সেইখিনি সহায় আগবঢ়ালে আমাৰ চৰকাৰে নিশ্চয় কামখিনি সহায় কৰিব পাঁচ বছৰে প্ৰাণ পালে হয় হয় চাব গ'লে আমি পাঁচ ছ বছৰ হ'বই নালাগিছিল আজি বহু মানে বছৰ গুচি গ'ল কিয় মানে কলাপনী হাজৰিকা তেওঁৰ নামতে আজি এইখন মানে গাঁও হ'ল এই ঐতিহ্যমণ্ডিত গাঁওখনৰ মানুহেও বৰ বেছি যে হয়তো মনোযোগ নিদিলে পৰিয়ালৰ শেষত যাগে বাদ দিলে যাৰ কাৰণে ঘটনাটো সেই যে মানে আমি পঞ্চাছ চনৰ ভূমিকম্প তাৰপিছত ভূমিকম্পত যা গ'ল মানুহে ভাবিলে গতানুগতিক ঘটনা বুলি ভাবিলে কিন্তু কলাপনী হাজৰিকাটো গতানুগতিক ঘটনা নহয় গতানুগতিক এগৰাকী ব্যক্তি নহয় আৰু তেওঁৰ যিগৰাকী ফতি হাজৰিকাৰ যিটো নেকি বাৰ্তা আমি মানে গম পাইছোঁ যে সেই বাৰ্তাটো আৰু অধিক আমাৰ মানে ভাৰতৰ স্বাধীনতা আন্দোলনৰ অৰ্থাৎ ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা সেই ফটিক হাজৰিকাৰ বাবেই আমাৰ দৰঙৰ কৃষকসকলে পথুৰঘাটৰ ৰণত যি ধৰণে এটা উৎসাহ উদ্দীপনাৰে তাত মানে জপিয়াই পৰিছিল সেই ঘটনাটো কিন্তু আমি অতি গুৰুত্বপূৰ্ণ ঘটনা বুলি আমি জানো গতিকে তাত ফটিক হাজৰিকাৰ সেই ঘটনাই অধিক ধৰণে প্ৰভাৱিত কৰে